সত্যরঞ্জন বৰাক গ্ৰেপ্তাৰৰ দাবীত চুলুং আৰক্ষী চকীত গোচৰ ৰুজু। অসমৰ বহুকেইখন থানাত সত্যৰঞ্জন বৰাৰ বিৰুদ্ধে ইতিমধ্যে ৰুজু হৈছে গোচৰ। ইছলাম ধৰ্মৰ প্ৰৱৰ্তক হজৰত মহম্মদক ডকাইতৰ লগত তুলনা কৰিছিল হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাই। ছচিয়েল মিডিয়াত হজৰত মহম্মদক লৈ পোষ্ট কৰাৰ পাছতেই সমগ্ৰ অসমতে আৰম্ভ হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। তাৰ সমান্তৰালকৈ আজি সদৌ অসম কৌমী মাদ্ৰাছা ছাত্ৰ সন্থা কলিয়াবৰ জিলা শাখায়ো কলিয়াবৰৰ চুলুং তহলদাৰী আৰক্ষী চকীত গোচৰ ৰুজু কৰিছে আৰু সত্যৰঞ্জন বৰাক অতি সোনকালে গ্ৰেপ্তাৰৰ দাবী তুলিছে কৌমী মাদ্ৰাছা ছাত্ৰ সন্থাই। 10/2021 তাৰিখে এই সত্যৰঞ্জন বৰা যি অপদাৰ্থ এজনে আমাৰ বিশ্বনবী হজৰত মহম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ছাল্লামৰ ওপৰত এই বেয়া ধৰণে মন্তব্য ৰাখিছে, সেই মন্তব্যৰ ওপৰত আজি আমাৰ কৌমীয়া মাদ্ৰাছা ছাত্ৰ হদৌ অসম কৌমীয়া মাদ্ৰাছা ছাত্ৰ সন্থাৰ তৰফৰ পৰা আৰু আমচু আৰু জমিয়ত উলামাৰ তৰফৰ পৰা আমি চুলুং আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছোঁ আৰু আমি এই চলন্ত আজি বৰ্তমান যি চলি আছে চৰকাৰ, সেই চৰকাৰখনক ধিক্কাৰ দিছোঁ যে সত্যৰঞ্জন বৰাৰ নিচিনা এজন অপদাৰ্থ মানুহে, যিজন ব্যক্তিয়ে প্ৰিয় নবী হজৰত মহম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামক এনেকুৱা বেয়া গালিগুলাজ পাৰিছে বা বেয়া কথা কৈছে, আৰু যিজন হজৰত মহম্মদ মুস্তফা ছাল্লাল্লাহু আলাইহি ছাল্লামক আমাৰ ইছলাম ধৰ্মীয় লোকসকলে নিজৰ ল'ৰা ছোৱালী, নিজৰ মা দেউতা বা নিজৰ অংগ পতংগতকৈ বেছি মহব্বত কৰে, বেছি ভাল পায়, আৰু সেইজন ব্যক্তিৰ ওপৰত এনেকুৱা বেয়া মন্তব্য কৰাৰ পিছতো চলন্ত চৰকাৰখনে এই সত্যৰঞ্জন বৰাৰ নিচিনা অপদাৰ্থ এজনক গ্ৰেপ্তাৰ কৰিব পৰা নাই। সেইকাৰণে আমি সদৌ অসম কৌমীয়া মাদ্ৰাছা ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি অসম চৰকাৰৰ ধিক্কাৰ দিছোঁ আৰু আমি দাবী জনাইছোঁ যে অনতিপলমে এই সত্যৰঞ্জন বৰাৰ নিচিনা মানুহ এজনক গ্ৰেপ্তাৰ কৰিব লাগে বুলি আমি সদৌ অসম কৌমীয়া মাদ্ৰাছা ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি দাবী জনাইছোঁ। আৰু যদি আৰু এই সত্যৰঞ্জন বৰাৰ নিচিনা মানুহক যদি গ্ৰেপ্তাৰ কৰা নহয় তেনেহ'লে আমি গণতান্ত্ৰিক হিচাপে যি আন্দোলন কৰিব লাগে আমি আন্দোলন কৰি গৈয়ে থাকিম, কিয়নো যেতিয়ালৈকে এই সত্যৰঞ্জন বৰাক গ্ৰেপ্তাৰ কৰা নহ'ব আমি শান্তি নহ'ম। আমাৰ এটাই দাবী যে যি প্ৰকাৰে হওক অনতিপলমে এই সত্যৰঞ্জন বৰাৰ নিচিনা অপদাৰ্থ মানুহ এজনক অনুপতিপলমে গ্ৰেপ্তাৰ কৰিবই লাগিব। মধ্য অসম নগাঁৱত বিভিন্ন সুবিধাৰ সৈতে আৰম্ভ হৈছে আৰ্ডি অটোজন হোণ্ডা ডিলাৰ। আৰ্ডি মটৰ্ছৰ অন্য এক সংযোজন আৰ্ডি অটোজন হোণ্ডা ডিলাৰত আপুনি একেলগে পাব চেলছ, চাৰ্ভিচ, স্পেয়াৰ, ইঞ্চুৰেঞ্চৰ বিশেষ সুবিধা। তদুপৰি কম টকাৰ ডাউন পেমেণ্ট আৰু ল' ইণ্টাৰেষ্টৰ সুবিধা। অকল সিমানেই নহয়, শাৰদীয় পূজা উপলক্ষে অক্টোবৰ মাহত আপুনি বাইক বা স্কুটি ক্ৰয় কৰিলে পাব আকৰ্ষণীয় পুৰস্কাৰ। ইয়াৰ উপৰি চাৰ্ভিচিঙত ডিচেম্বৰ মাহলৈকে আছে 100% ৰেহাই, 5% স্পেয়াৰ পাৰ্টছত ৰেহাইৰ ব্যৱস্থা। গতিকে পলম কিয় কৰিছে, আজিয়ে যাওক আৰ ডি অটোজন হোণ্ডা ডিলাৰলৈ আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ দুচকীয়া বাহন। আমাৰ ঠিকনা ডিমৰুগুৰি নিয়েৰ কালী মন্দিৰ। আমাৰ যোগাযোগ নম্বৰ 6001998531, 9613061979, 9864074219। ইমেইল আইডি mail.rdautojon@gmail.com।